নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকক নিউজ হেল্থ প্লাছলৈ স্বাগতম। আজি আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আৰু এই যোগ দিৱসলৈ সংগতি ৰাখি মই আপোনালোকলৈ কেইটামান আসন আগবঢ়াব ওলাইছোঁ। আমাৰ ছোৱালীবিলাকৰ সাধাৰণতে PCOD, PCOS, পিৰিয়ডছৰ প্ৰব্লেম, পিৰিয়ডছ ইৰেগুলাৰ, ইউটেৰাছৰ মানে যিখিনি আমাৰ মহিলাসকলৰ বাবে মানে বেমাৰ হয় সেইখিনিৰ কাৰণে মই দুটা আসন দেখাই আছোঁ। সৰ্বপ্ৰথমে মই দেখাম মলাসন। এইটো পজিশ্যনত থিয় হ'ব, এনেকৈ বহিব, হাতখন এনেকৈ নমস্কাৰ পজত ল'ব, এলবই দি এনেকৈ আমাৰ নি দুটা মানে আঁঠু দুটা এনেকৈ পুছ কৰিব। পুছ কৰি পেলাই ইয়াতে হোল্ড কৰিব 5 ছেকেণ্ড। 1, 2, 3, 4, 5 হাতখন তলত থ'ব, এখন হাত ওপৰত ইয়াতে হোল্ড কৰিব 1, 2, 3, 4, 5 এখন নমাই নিব, লাহেকৈ বাওঁ হাতখন ওপৰৰ ফালে নিব, ইয়াতে চাব 1, 2, 3, 4, 5 লাহেকৈ নমাই আনিব। এবাৰ হাত দুখন আগৰ ফালে লৈ যাব। মই অলপ অসুবিধা হৈছে যদি মই এইটো ফালৰ পৰা দেখুৱাই দিছোঁ। হাত দুখন আগৰ ফালে লৈ যাব, লৈ পেলাই এই যে গেৰুহাটো আছে গেৰুহাটো নাদাঙিব, ভৰি পতাখন পাতিয়ে আপোনালোকে যিমানখিনি পাৰে এনেকৈ লগাই দিব, ট্ৰাই কৰিব মাথাটো। ইয়াতে হোল কৰিব 1, 2, 3, 4, 5 লাহেকৈ উঠি আহিব। উঠি আহি ইয়াতে ধৰিব, এবাৰ এনেকৈ দিব শুৱাঠুটো, আকৌ এনেকৈ দিব এবাৰ বাওঁঠুটো এনেকৈ দিব। লাহেকৈ উঠি আহক। এইটো এটা আমাৰ PCOD PCOS-ৰ বহুত ডাঙৰ আসন। এইটো আপোনালোকে যদি ঘৰত কৰি থাকিব পাৰে, ৰাতিপুৱা গধূলি আমাৰ ছোৱালীবিলাকৰো পিৰিয়ডছৰ সময়ত বহুত পেটৰ বিষ হয়, তাহাঁতো উপকৃত হ'ব পাৰিব। নেক্সট এতিয়া মই দেখাই আছোঁ আপোনালোকক এস্থমা। এস্থমাৰ এটা ডাঙৰ আসন হৈছে, আপোনালোকে চাই লওক। প্ৰথমতে এনেকৈ থিয় হ'ব, এনেকুৱা হাত দুখন ইয়াতে থ'ব, কঁকালত থ'ব। এইটো অৰ্ধ উষ্ট্ৰাসন বুলি কয়। লাহেকৈ আপোনালোকে পিছৰ ফালে এনেকৈ হাত দুখন দি হিপটো এনেকৈ পুছ কৰিব, আগৰ ফালে ঠেলি পঠিয়াব আৰু ওপৰৰ ছাইডটো ডিঙিটো পিছৰ ফালে লৈ আনিব। ইয়াতে হোল্ড কৰিব 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 ৰিলেক্স। এইটো এস্থমাৰো কামত আহে আৰু আপোনালোকৰ থাইৰয়ডৰ এইটো কামত আহে। যেতিয়া আমি এনেকৈ হালি পঠিয়াওঁ ডিঙিটো আমাৰ এনেকৈ টান খায়, এই ডিঙিটো টান খালে এইটো আমাৰ থাইৰয়ডৰো এটা বহুত উপকৃত আসন হয়। এইটো আপোনালোকে থাইৰয়ডৰ কাৰণেও কৰিব পাৰে। ইয়াৰ লগতে আপোনালোকক মই আৰু এটা দেখুৱাইছোঁ, ইউৰিক এচিড। ইউৰিক এচিড প্লাছ থাইৰয়ড দুয়োটা বেমাৰতে কামত আহিব। উষ্ট্ৰাসন, প্ৰথমতে এনেকৈ ল'ব হাত দুখন, ৰাইট হেণ্ডেদি লেফ্ট হেণ্ডেদি লেফ্ট লেগখনত ধৰিব, ৰাইট হেণ্ডেদি ৰাইট লেগখনত ধৰিব, হিপটো আগৰ ফালে ঠেলি পঠিয়াব, মূৰটো এনেকৈ হালি দিব, ইয়াতে হোল্ড কৰিব 1, 2, 3, 4, 5 ৰিলেক্স। আকৌ আগৰ পজিশ্যনত আহিব। এইটো থাইৰয়ড আৰু ইউৰিক এচিড, মনত ৰাখিব এই দুয়োটাতে এইটো বহুত দৰকাৰী।